নমস্কাৰ বন্ধুসকল, আপোনালোকে যদি আপোনালোকৰ ডকুমেণ্টছখিনি অৰ্থাৎ যিখিনি ডকুমেণ্টছ পাইছে, মেট্ৰিকৰ ডকুমেণ্টছ হওক, হায়াৰ ছেকেণ্ডেৰী ডকুমেণ্টছ হওক, ডিগ্ৰীৰ ডকুমেণ্টছ হওক, আধাৰ কাৰ্ড, পেন কাৰ্ড, তাৰপিছত ভোটাৰ আই ডি যি আছে, ঠিক আছে, এইখিনি বস্তু যদি আপুনি ভালকৈ ৰাখিব খোজে, অৰ্থাৎ অনলাইন ছিষ্টেমত যদি ৰাখিব খোজে, চৰকাৰ হিচাপে এটা আপোনাৰ এপ বাহিৰ কৰা হৈছে, ডিজি লকাৰ বুলি কয়। আপোনালোকে ডিজি লকাৰত থ'ব পাৰে, যাতে ভৱিষ্যতে কিবা কাৰণত আপুনি আপোনাৰ ডকুমেণ্টছখিনি ভুলি গৈছে, ৰাস্তাত আপোনাক চাওক এতিয়া RC নাই বা ড্ৰাইভিং লাইচেঞ্চ নাই, পুলিচে ধৰিছে, আপুনি যাতে আপোনাৰ ডিজি লকাৰৰ পৰা সেই ড্ৰাইভিং লাইচেঞ্চ বা RCটো দেখুৱাই দিলে সিহঁতে মানিব লগাটো বাধ্যতামূলক, যিহেতু এইটো চৰকাৰী এপছ হয় আৰু অলৰেডি গভৰ্ণমেণ্ট ভেৰিফাইড হয়। চ' আপোনালোকে আপোনালোকৰ ডকুমেণ্টছখিনি কি কৰিব, ডিজি লকাৰত ধুনীয়াকৈ থৈ দিব। কেনেকৈ থৈ দিয়ে সেইটো আপোনাক দেখাই দি আছোঁ, ষ্টেপ বাই ষ্টেপ ফ'ল' কৰি যাওক। নমস্কাৰ বন্ধুসকল, প্ৰথমতে আমি প্লে ষ্টৰত যাম। প্লে ষ্টৰত যাই কিনে আমি চাৰ্চ কৰিম, ইয়াতে চাৰ্চ কৰিম ডিজি লকাৰ। এয়া আহি গৈছে, ইয়াতে ক্লিক কৰি দিম। দিয়াৰ পিছত ইয়াতে ইনষ্টল আহিছে, ইনষ্টল কৰি ল'ম। ঠিক আছে, প্ৰথমতে আমি ইনষ্টল কৰি ল'ব লাগিব। এয়া হৈ আছে। ইনষ্টল হৈ আছে, চাওক ইনষ্টলিং লিখা আছে। ঠিক আছে, ইনষ্টল হোৱাতে অলপ টাইম ল'ব, হৈ আছে। এয়া হৈ গ'ল। এতিয়া ইয়াতে লিখা আছে অ'পেন, অ'পেনত মাৰিব। এয়া খুলি গৈছে, চাওক। ইয়াতে আপুনি ৰাইট ছাইডত একেবাৰে কৰ্নাৰত আপুনি চাব পাৰিব, তলত একাউণ্ট বুলি লিখা আছে, আপুনি তাতে এবাৰ ক্লিক কৰিব। তাতে ক্লিক কৰাৰ পিছত এনেকুৱা আহিছে, চাইন ইন অৰ ক্ৰিয়েট একাউণ্ট। আপোনাৰ যিহেতু নতুন হয় সেইকাৰণে আপুনি ক্ৰিয়েট একাউণ্ট তাতে মাৰিব। ঠিক আছে, ইয়াতে আপুনি একাউণ্টটো ক্ৰিয়েট কৰাৰ কাৰণে ইয়াতে নিজৰ নাম, ডেট অফ বাৰ্থ, তাৰপিছত ইয়াতে যি লাগে, আধাৰ নাম্বাৰ, ইমেইল, তাৰপিছত 6 ডিজিট যোনটো পিন খুজিছে, এই পিনটো আপুনি আপোনাৰ ফালৰ পৰা দিলে হ'ল। 1ৰ পৰা 6লৈকে দিলে হ'ব, যি দিয়ে আপুনি। ঠিক আছে, সেইখিনি দিলে হ'ল। তাৰপিছত এইখিনি দিয়াৰ পিছত আপোনাৰ এটা একাউণ্ট হৈ যাব। একাউণ্টৰ পিছত আপুনি চাইন ইন কৰিব। চাইন ইন কৰাৰ পিছত আপোনাৰ এনেকুৱা ইণ্টাৰফেচ আহিব। ঠিক আছে, ইয়াতে আপুনি আপোনাৰ আধাৰটো চাওক। ইয়াতে আধাৰটো যদি আপুনি প্ৰথমতে ইয়াতে এড কৰি দিয়ে, ঠিক আছে, ইয়াতে সেইখিনি এড কৰি দিব লাগিব। দিয়াৰ পিছত তাৰপিছত এইটো শ্ব' কৰিব আপোনাৰ। এতিয়া মোৰ একাউণ্টটো লগ ইন কৰিম। ঠিক আছে, ইয়াতে লগ ইন কৰিবলৈ হ'লে প্ৰথমতে আপোনাৰ মোবাইল নম্বৰ নহ'লে আধাৰ নম্বৰ যিকোনো এটা লাগিব। ঠিক আছে, যিকোনো এটা তাতে বহাই দিব। বহাই দিয়াৰ পিছত ইয়াতে আপোনাৰ যোনটো পিন আপুনি 1ৰ পৰা 6লৈকে দিছে বা যি দিছে সেইটো বহাই দিব। দিয়াৰ পিছত এনেকুৱা OTP আহিব। ঠিক আছে, OTPটো আপুনি ইয়াতে ছাবমিট কৰি দিব। ঠিক আছে, ইয়াতে যি OTP আহে ছাবমিট কৰি দিলে হ'ল। তাৰপিছত আপুনি ইয়াতে ছাবমিট মাৰক। মাৰাৰ পিছত আপুনি ইয়াতে ছেভ কৰি ল'ব পাৰে। ঠিক আছে, ইয়াতে আপোনাৰ ইমেইলটো শ্ব' কৰাৰ পিছত তাতে ছাবমিট কৰাৰ পিছত অ'কে মাৰি দিব। দিয়াৰ পিছত ইউজাৰ নেম ছাকচেছফুলি আপডেটেড আহি যাব। তাৰপিছত আপোনাৰ অলপ লোড হ'ব। লোড লৈছে, লোৱাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিব। ঠিক আছে, ইয়াতে আপুনি আপোনাৰ ডকুমেণ্টছখিনি যোনখিনি ভৰাইছে সেইখিনি ইয়াতে চাব পাৰিব। চাওক, তাতে ইছ্যুড ডকুমেণ্টছ তাতে ক্লিক কৰিব। কৰাৰ পিছত আপোনাৰ ডকুমেণ্টছখিনি শ্ব' কৰিব। এয়া চাওক, ইয়াতে মোৰ আধাৰ কাৰ্ড, নেশ্যনেল হেল্থ ID কাৰ্ড, তাৰপিছত পেন ভেৰিফিকেশ্যন ৰেকৰ্ড অৰ্থাৎ পেন কাৰ্ড, তাৰপিছত ভেকচিন চাৰ্টিফিকেট ফৰ ড'জ 2, মোৰ ফাইনেল চাৰ্টিফিকেটখন ভেকচিনৰ ইয়াতে আছে। ঠিক আছে, মই এইখিনি ইয়াতে ৰাখিছোঁ। ক'ৰবাত যদি মোৰ দৰকাৰ হয় মই ইয়াৰ পৰা PDF-খিনি ওলাই ল'ব পাৰোঁ। ডিজি লকাৰত ছেভ কৰি থোৱা ডকুমেণ্টছখিনি কেনেকৈ উলিয়াব? এতিয়া চাওক, আধাৰ কাৰ্ডটো যদি তাতে থৈছে, আপুনি যদি উলিয়াব খোজে তে ইছ্যুড ডকুমেণ্টছ তাতে মাৰিব। মাৰাৰ পিছত তাতে আধাৰ কাৰ্ড লিখা আছে, তাতে ক্লিক কৰিব। এয়া চাওক, ইয়াতে এনেকুৱা শ্ব' হৈ গৈছে। ঠিক আছে, মোৰ কাৰ্ডটো ইয়াতে আহি গৈছে, আপোনাৰ এনেকুৱা আহিব। এতিয়া যদি মোৰ PDF লগা হয়, ঠিক আছে, মোৰ যদি PDF লাগে তে মই কি কৰিম? এয়া চাওক, মোৰ নেশ্যনেল হেল্থ IDটো মই ডাউনলোড কৰি আছোঁ। ইয়াতে 3 ডটত ক্লিক কৰি ভিউ PDF-ত মাৰি দিব। দিয়াৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিব। ঠিক আছে, আপোনাৰ ডকুমেণ্টছটো এনেকুৱা শ্ব' কৰিব আৰু তলত চাওক ডাউনলোডৰ অপশ্যন দিয়া আছে, তাতে মাৰাৰ পিছত আপোনাৰ এনেকুৱা ডাউনলোড হৈ যাব। ঠিক আছে, যদি আপোনাৰ ভেকচিন চাৰ্টিফিকেটটো চাব খোজে, ছেম প্ৰচেছ, তাতে ভিউ PDF-ত মাৰি দিব। দিয়াৰ পিছত এনেকুৱা আহিব, চাইছে, মোৰ এইটো ভেকচিন চাৰ্টিফিকেট হয়। ঠিক আছে, ইয়াৰ পৰা ডাউনলোড কৰি ল'ব পাৰি, কোনো টেনশ্যন নাই ভাই।
বন্ধুসকল আপুনি যদি আপোনাৰ মেট্ৰিকৰ ডকুমেণ্টখিনি যদি ইয়াতে ৰাখিব খোজে তেনেহ'লে ইয়াতে চাওক কি আছে ষ্টেট গভৰ্ণমেণ্ট ইয়াতে আপুনি অপশ্যনত চাব অসম বুলি লিখা আছে আসামত ক্লিক কৰি দিব দিয়াৰ পিছত এনেকৈ বৰ্ড অফ ছেকেণ্ডাৰী ইয়াতে আছে ইয়াতে ক্লিক কৰি দিব দিয়াৰ পিছত ইয়াতে কি লিখা আছে ক্লাছ 10 পাছিং চাৰ্টিফিকেট ইয়াতে মাৰি দিব দিয়াৰ পিছত আপুনি ইয়াতে কি কৰিব আপোনাৰ চাৰ্টিফিকেটখিনি ভালকৈ দেখিব দেখি কেনে ইয়াতে ৰোল নম্বৰ যি হিচাপত আছে আপোনাৰ তাতে সেইখিনি ইয়াতে বহাই দিব চাওক ইয়াতে এক্সাম্পল হিচাপে দিছে B21 অৰ্থাৎ আপুনি মেট্ৰিকত ফাৰ্ষ্টত ABCD কিবা দি তাৰপিছত আপোনাৰ সংখ্যা থাকে ঠিক আছে এইটো দিয়াৰ পিছত আপুনি পাছিং ইয়াৰ কোনটো ইয়াৰত আপুনি পাছ কৰিছে সেইটো ইয়াৰটো ইয়াতে দি দিব দিয়াৰ পিছত ইয়াতে গেট ডকুমেণ্ট আছে তাতে ক্লিক কৰাৰ লগে লগে আপোনাৰ ডকুমেণ্টখিনি তাতে শ্ব' কৰিব ঠিক বন্ধুসকল কাইণ্ডলি ভিডিঅ'টো চাই যদি ভাল লাগি থাকে লাইক কৰিব যদি পাৰে এটা কমেণ্ট কৰিব আৰু কাইণ্ডলি শ্বেয়াৰ কৰিব